18 মার্চত গুৱাহাটীত হ'ব আইএছএলৰ ফাইনেল। মুঠ 11টা দলৰ মাজত বৰ্তমান অব্যাহত আছে ভাৰতীয় ফুটবলৰ সৰ্বোচ্চ ফুটবল লীগ ইণ্ডিয়ান ছুপাৰ লীগ চমুকৈ আইএছএল। অংশগ্ৰহণকাৰী প্ৰতিটো দলে হোম আৰু এৱে পদ্ধতিৰে প্ৰতিটো প্ৰতিপক্ষৰ বিৰুদ্ধে দুখনকৈ অৰ্থাৎ লীগ পৰ্যায়ত 20খনকৈ মেচ খেলাৰ অন্তত প্লে অফত প্ৰৱেশ কৰাটো নিৰ্ণয় হ'ব। এতিয়াও লীগ পৰ্ব অন্ত পৰা নাই। এইবাৰৰ আইএছএলত 29খন মেচ খেলি সৰ্বাধিক 46 পইণ্ট অৰ্জন কৰি শীৰ্ষস্থানত আছে মুম্বাই চিটি এফচি। ইয়াৰ বিপৰীতে চেন্নাই বিৰুদ্ধে এখন লীগ মেচ বাকী থকা অৱস্থাত গুৱাহাটীৰ দল নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে সৰ্বনিম্ন স্থানত থাকি পইণ্ট গোটালে মাত্ৰ 5। এখনত জয়, 16খনত পৰাজয় আৰু 2খনত দ খেলি শোচনীয় প্ৰদৰ্শন আগবঢ়ালে নৰ্থ ইষ্ট দলে। ক্ৰমাগত ব্যৰ্থ হোৱাৰ বাবে দলটোৰ প্ৰতি আগ্ৰহ হেৰুৱালে সমৰ্থকে। লীগ পৰ্যায়ৰ মেচ শেষ হ'বলৈ বেছিদিন নাই। আইএছএলৰ ফাইনেল গোৱাৰ মাৰগাঁৱৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামত 18 মাৰ্চত অনুষ্ঠিত হ'ব। আয়োজকে সোমবাৰে এই কথা ঘোষণা কৰিছে। ট্ৰেইনিং গ্ৰাউণ্ডৰ লগতে দলৰ বাবে প্ৰয়োজনীয় আন আন্তঃগাঁথনিসমূহ থকাৰ বাবেই জৱাহৰলাল নেহৰু ষ্টেডিয়ামক ফাইনেল খেলখনৰ বাবে বাছনি কৰা হৈছে। মুম্বাই চিটি এফ চি আৰু হায়দৰাবাদ এফ চিয়ে প্লে অফৰ বাবে যোগ্যতা অৰ্জন কৰিছে। অন্তিম দুটা স্থানত দৌৰত আছে এ টি কে মোহন বাগান, বেংগালুৰু এফ চি, কেৰালা ব্লাষ্টাৰ্ছ, উৰিয়া এফ চি আৰু এফ চি গোৱা। আই এছ এলৰ বিবৃতিত প্ৰকাশ পোৱা মতে প্লে অফ মেচসমূহ আৰম্ভ হ'ব 3 মাৰ্চৰ পৰা। লীগ পৰ্যায়ৰ অন্তত শীৰ্ষ দল দুটাই পোনপটীয়াকৈ ছেমি ফাইনেলৰ বাবে যোগ্যতা অৰ্জন কৰিব। তৃতীয়ৰ পৰা ষষ্ঠৰ ভিতৰত স্থান পোৱা দলকেইটাই ছিংগুল লেগ প্লে অফত অংশ ল'ব। ইয়াৰ পৰা ছেমি ফাইনেলৰ আন দুটা দলে যোগ্যতা অৰ্জন কৰিব। চলিত ছিজনৰ আই এছ এলত কোনে চেম্পিয়নৰ ট্ৰফিৰ সৈতে শেষ হাঁহি মাৰিব সেয়া নিৰ্ণয় হ'ব অহা 18 মাৰ্চৰ সন্ধিয়া। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।